আৰু ভূপেন বৰাই দুই ফালৰ পৰা পইচা খায়, বিজেপিৰ পৰাও খায় আৰু কংগ্ৰেছৰ পৰাও খায়। সেইকাৰণে আমি স্পষ্ট ৰূপত কৈছোঁ যে 2026 চনত আমি হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰক ব্ৰহ্মপুত্ৰত দলিয়াই দিম। আমি হাৰিয়ানা আমাৰ মডেল হ'ব, তৃতীয়বাৰৰ কাৰণে অসমত আমি চৰকাৰ বনাম। যদিহে 2026 চনত বিৰোধী ঐক্যমঞ্চই চৰকাৰ গঠন কৰিব খোজে, তেনেহ'লে সমাগত 5 সমষ্টিৰ উপনিৰ্বাচনত কংগ্ৰেছ দলে শোচনীয়ভাৱে পৰাজয় বৰণ কৰাৰ প্ৰয়োজন আছে। এই কথা মই কিয় কৈছোঁ তাৰ উত্তৰ পাবলৈ হ'লে ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাব লাগিব। নমস্কাৰ দৰ্শকসকল, আজি পুনৰ ৰাজনীতি ৰিয়েকশ্যন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত হাজিৰ হৈছোঁ। কংগ্ৰেছ দলৰ কিছুমান সমস্যা আছে, সেই সমস্যাসমূহৰ ভিতৰত তেওঁলোকৰ শিশুসুলভ আচৰণ, অত্যুৎসাহ বা অতি আত্মবিশ্বাস আৰু ৰাজনৈতিক অপৰিপক্কতা। কোনো পৰিপক্ক পৰীক্ষাৰ্থীয়ে ৰিজাল্ট দিয়াৰ আগতে মুকলিকৈ আনন্দ প্ৰকাশ নকৰে, আনকি কিছুমান ছাত্ৰ ছাত্ৰীয়ে মাৰ্কশ্বীটখন নোপোৱালৈকে সেই আনন্দ প্ৰকাশ নকৰে। কিন্তু আমি বিগত দিনবোৰত দেখি আহিছোঁ যে সৰ্বভাৰতীয় ৰাজনৈতিক দল কংগ্ৰেছৰে সেইখিনি পৰিপক্কতাৰ অভাৱ। হাৰিয়ানাত এইবাৰ বিজয় উৎসৱ পাতি ৰাহুল গান্ধীক ঘূৰাই লৈ ফুৰিবলৈ এখন স্বৰ্ণ ৰথৰ ব্যৱস্থা কৰা হৈছিলে। একেদৰে আমাৰ অসমতো ভূপেন বৰাই বেন পাৰ্টি পৰ্যন্ত মতাই ৰাখিছিলে। এনে উদাহৰণ অসম কংগ্ৰেছত বিশেষকৈ অনেক আছে। শেহতীয়াভাৱে গৌৰৱ গগৈক কেন্দ্ৰ কৰি কংগ্ৰেছৰ এছাম অতি আত্মবিশ্বাসী হৈ পৰা দেখা গৈছে। যোৱাটো লোকসভা নিৰ্বাচনত 11খন দলত বিজয় সাব্যস্ত কৰিলে বিজেপি দলে আৰু 3খনত বিজয় সাব্যস্ত কৰিলে কংগ্ৰেছে। কিন্তু এনেকুৱাকৈ কংগ্ৰেছে আনন্দ উৎসৱ পালন কৰিলে যেন তেওঁলোকেহে বেছি সংখ্যক আসন দখল কৰিলে। ইয়াৰ কাৰণ আছিলে গৌৰৱ গগৈৰ যোৰহাটত বিজয়। গৌৰৱ গগৈৰ বিজয়ে এছামক এনেধৰণে অত্যুৎসাহী কৰি তুলিলে যে গৌৰৱ গগৈক মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব ধৰিলে। ফলত মুখ্যমন্ত্ৰিত্ব কেন্দ্ৰিক সংঘাতে যেন অসমত বেছিকৈ সাৰ পানী পাব ধৰিলে। এতিয়া অসমত দুটা লবি, এটা লবি ভূপেন বৰাৰ পক্ষত, আন এটা লবি গৌৰৱ গগৈৰ পক্ষত। এয়া কোনোবাই মানক বা নামানক। কংগ্ৰেছৰ আন এটা সমস্যা হৈছে লেং মৰা আৰু টকা পইচাৰ সংস্কৃতি। কংগ্ৰেছ দলত টিকট কিনা বেচা হয় টকাৰ কাৰণে, নিজৰ সুবিধাৰ কাৰণে, স্বাৰ্থৰ কাৰণে। কোনে কাক কেতিয়া লেং মাৰে একো ঠিকনা নাথাকে কংগ্ৰেছ দলত, এই কথা মই কোৱা নহয়। এই কথা কৈছে সদ্য কংগ্ৰেছ ত্যাগী দ্বিজেন শৰ্মাই। আহকচোন দ্বিজেন শৰ্মাৰ মুখেৰে কথাখিনি শুনি লওঁ। লখিমপুৰত যিজন কেণ্ডিডেটক দিলে তেওঁৰ পৰা ভূপেন বৰাই পইচা লোৱা বুলি আমাৰ হাতত বহু তথ্য আছে। আৰু এনেকুৱা হ'ল যেতিয়া ৰাণী নৰহৰ টিকট ফাইনেল হ'ব ধৰিলে, ছোনিয়া গান্ধীয়ে ৰাণী নৰহক দিয়া ঠিক কৰিলে, তেতিয়া ভূপেন বৰাই পাগলৰ নিচিনা ৰাতি ৰিয়েক্ট কৰিব ধৰিলে যে যদি ৰাণী নৰহক টিকট দিয়া হয় মই ৰিজাইন কৰি দিম, কাৰণ তেওঁৰ পইচা লোৱা আছে। আৰু ভূপেন বৰাই দুই ফালৰ পৰা পইচা খায়, বিজেপিৰ পৰাও খায় আৰু কংগ্ৰেছৰ পৰাও খায়। গতিকে তাৰপিছত ৰিজাল্ট কি হ'ব সেইটো মানুহে জানে। আচলতে এই ভূপেন বৰা আৰু জিতেন্দ্ৰ সিঙৰ যি কম্বিনেশ্যন, এই কম্বিনেশ্যনটো কেৱল পইচা খোৱা কম্বিনেশ্যন, দুৰ্নীতিৰ একেবাৰে চূড়ান্ত শিখৰত উঠা কম্বিনেশ্যন। এই কম্বিনেশ্যনটো অসমত কংগ্ৰেছ দল জীয়াই ৰাখিব নোৱাৰে। আনহাতে কংগ্ৰেছৰ সৈতে এলায়েন্সত থকা জাতীয় পৰিষদ আৰু ৰাইজৰ দলো বেমাৰ মুক্ত নহয়। তেওঁলোকৰ বেমাৰটো হৈছে নিৰ্বাচনৰ আগে পিছে উফাইডাং মৰা আৰু ৰিজাল্টৰ দিনা কংগ্ৰেছক সমস্ত দোষ জাপি দিয়া। আহকচোন এইখিনিতে অখিল গগৈৰ ডাংকুপ মৰা কথা অকণমান শুনি লওঁ। প্ৰথমতে 2026 চনৰ বিধানসভাৰ নিৰ্বাচনত ৰাইজৰ দলে অতি কমেও 20 সমষ্টিত আমি জয়ী হ'ম, 20 MLA আমি 20 বিধায়কক আমি জয়ী কৰিম, আৰু ৰাইজৰ দলক বাদ দি অসমত কোনেও চৰকাৰ কৰিব নোৱাৰে। সেইকাৰণে আমি স্পষ্ট ৰূপত কৈছোঁ যে 2026 চনত আমি হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰক ব্ৰহ্মপুত্ৰত দলিয়াই দিম। 2026 চনত বিজেপি হাৰিবই অসমত। অখিল গগৈৰ এই ভাষণটো আছিলে হাৰিয়ানাৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ আগদিনাৰ ভাষণ। নহ'বৰ পাভত দিছিলে এই ভাষণটো। কিন্তু ফলাফল ঘোষণাৰ পিছ মুহূৰ্ততে তেওঁৰ কথাৰ সুৰ কেনেদৰে সলনি হৈছে শুনক। কালি হাৰিয়ানা নিৰ্বাচনৰ শিক্ষাটো হ'ল যে বিৰোধী পক্ষ যদি ঐক্যবদ্ধ হৈ নাথাকে আজিৰ দিনটোতো বিজেপি জিকি যাব পাৰে। যদিও সৰ্বভাৰতীয় পৰ্যায়ত আমি দেখিছোঁ যে বিজেপিৰ শক্তি যথেষ্ট কমি গৈছে, কিন্তু আমি এইটোও দেখিছোঁ যে বিৰোধীৰ ভোট বিভাজনৰ জৰিয়তে সদায় বিজেপিয়ে মানে মাইক্ৰ' লেভেলত সদায় পলিটিক্সটো কৰে। দ্বিতীয়তে আমি কালি হাৰিয়ানা নিৰ্বাচনত দেখিলোঁ যে সাংঘাতিক ধৰণে বিজেপি দলে
ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট বা নিৰ্দলীয় প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে। বিভিন্ন ধৰণৰ নিৰ্দলীয় প্ৰাৰ্থী প্ৰক্ষেপ কৰি কি কৰিছে, সৰু সৰু লেভেলত ক'ৰবাত 2000 ভোট ভাঙিছে, ক'ৰবাত 5000 ভোট ভাঙিছে, ক'ৰবাত 4000 ভোট ভাঙিছে, এনেকৈ মানে গোটেই নিৰ্বাচনটো এনেকুৱা ধৰণে মানে আপোনাৰ মেনিপুলেট কৰিছে যে সেইটো মানে একেবাৰে শিকিবলগীয়া এটা কথা। এতিয়া আমাৰ অসমৰ যিটো উপ নিৰ্বাচন আছে, অসমৰ উপ নিৰ্বাচনত যদি আমি বিৰোধী দলসমূহে এই কথাটো উপলব্ধি নকৰোঁ আৰু বিশেষভাৱে 2026 চনৰ নিৰ্বাচনৰ কাৰণে যদি আমি ঐক্যবদ্ধ হৈ নাথাকোঁ, যদি কোনোবাই মদগৰ্বী হয়, কোনোবাই যদি বেছি উৎসাহিত হৈ যায়, কোনোবাই যদি অহংকাৰী হৈ যায় আৰু কোনোবাই যদি ভাবে যে অকলেই আমি ইলেকশ্যন জিকিম, তেতিয়াহ'লে নিশ্চিতভাৱে মই ভাবোঁ যে বিজেপিৰ এতিয়াও শক্তি আছে যে তেওঁলোকে আমাক বিৰোধী পক্ষক হৰুৱাই দিব পাৰিব। অখিল গগৈৰ কথা মই আংশিকভাৱে সমৰ্থন কৰিছোঁ, বিশেষকৈ এই কথাখিনি। যদি কোনোবাই মদগৰ্বী হয়, কোনোবাই যদি বেছি উৎসাহিত হৈ যায়, কোনোবাই যদি অহংকাৰী হৈ যায় আৰু কোনোবাই যদি ভাবে যে অকলেই আমি ইলেকশ্যন জিকিম, তেতিয়াহ'লে নিশ্চিতভাৱে মই ভাবোঁ যে বিজেপিৰ এতিয়াও শক্তি আছে যে তেওঁলোকে আমাক বিৰোধী পক্ষক হৰুৱাই দিব পাৰিব। হয়, কোনোবা যদি প্ৰয়োজনতকৈ বেছি উৎসাহিত হৈ যায়, বেছি মদগৰ্বী হৈ যায়, অহংকাৰী হৈ যায় আৰু নিজেই ইলেকশ্যন জিকিব পাৰিম বুলি ভাবি পেলায়, তেনেহ'লে এই একেই বিপৰ্যয় দেখা যাব 26ৰ নিৰ্বাচনতো। সেইকাৰণে মই ক'ব বিচাৰোঁ, অহা উপ নিৰ্বাচনত বিৰোধী ঐক্যমঞ্চই শোচনীয়ভাৱে পৰাজয় বৰণ কৰাৰ প্ৰয়োজন আছে যদিহে তেওঁলোকে 26ত চৰকাৰ গঠন কৰিব বিচাৰে। যদিহে কেনেবাকৈ এই উপ নিৰ্বাচনত কংগ্ৰেছ দলে ভাল ফল লাভ কৰে, তেনেহ'লে সেই অখিল গগৈ কোৱাৰ দৰে তেওঁলোক মদগৰ্বী হৈ যাবই, উৎসাহিত অতি উৎসাহিত হ'বই আৰু অহংকাৰী হ'বই। তেওঁলোকে কোনো ধৰণৰ খাতিৰ নকৰাকৈ ভাবি পেলাব যে 26ত আমি অকলেই নিৰ্বাচন খেলিব পাৰিম আৰু তাৰ ফলত কি হ'ব সেই কথা আৰু বহলাই কোৱাৰ প্ৰয়োজন নিশ্চয় নাই। গতিকে যিসকলে 2026ত কংগ্ৰেছৰ চৰকাৰ অহাটো বিচাৰে বা ঐক্যমঞ্চৰ চৰকাৰ অহাটো বিচাৰে, সেইসকলে প্ৰাৰ্থনা কৰোঁ যাতে উপ নিৰ্বাচনত কংগ্ৰেছ তথা বিৰোধী ঐক্যই শোচনীয়ভাৱে পৰাজয় বৰণ কৰে। এই পৰাজয়ে হ'ব 2026ৰ সফলতাৰ চাবিকাঠি, নহ'লে পিজু হাজৰিকাই কোৱা কথাই সঁচা হ'বগৈ। চাওক, সকলোৱে কৈছিলে, কংগ্ৰেছেতো বহুত ডাঙৰ ডাঙৰকৈ দাবী কৰিছিল, আনকি অপিনিয়ন পলেই হওক, এক্সিট পলেই হওক, সকলোতে কোৱা হৈছিল যে কংগ্ৰেছে বহু ভোটত বহু ব্যৱধানত জিকিব, কিন্তু শেষ হাঁহি মাৰিলোঁ আমি। গতিকে আমি যে কাম কৰিছিলোঁ, এখন চৰকাৰে 10 বছৰ শাসন কৰাৰ পাছত এখন ৰাজ্যত 15 বছৰৰ কাৰণে মানে তৃতীয়বাৰৰ কাৰণে শাসনলৈ অহাটো ইমান সৰু কথা নহয়। আমাৰ চৰকাৰখনে নিশ্চয়কৈ চাগে ভাল কাম কৰিছিল আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ আশীৰ্বাদ আছে, সেইকাৰণে চাগে এই কথাটো হ'বলৈ পালে। গতিকে মই আপোনালোকক ক'ব খুজিছোঁ, আমি অহংকাৰ নকৰোঁ, আমি আৰু কাম কৰিম। আমি অসমত বহুখিনি কৰিছোঁ, আৰু কাম কৰিম। আমি হাৰিয়ানা আমাৰ মডেল হ'ব, তৃতীয়বাৰৰ কাৰণে অসমত আমি চৰকাৰ বনাম। দৰ্শকসকল, আপোনালোকে কি ভাবে, আপোনালোকৰ মতামত কমেণ্ট বক্সত ব্যক্ত কৰক। আজিলৈ এৰিছোঁ, ধন্যবাদ।